এইখন গাঁৱৰ অঁ তোমাৰ চকুত আছে নেকি কোনোবা ধুনীয়া ছোৱালী অঁ মোৰ দুজনীমান বান্ধৱী বৰ ধুনীয়া মই কিন্তু মদ খাওঁ চিগাৰেট খাওঁ আৰু যিমান বেয়া কাম আছে পৃথিৱীত চব কৰোঁ কিন্তু বিয়াৰ পিছত ৰেডি তেনেহ'লে ঠিক আছে কালি তোমাৰ কিবা কাম আছে কাইলৈ বিশেষ তেনেকৈ একো কাম নাই তেনেহ'লে বোলো বিয়া কোম্পানী ঠিক আছে হা